কবিতাৰ শিৰোনামা দেউতা। হে চিৰন্তন সত্য মহান শব্দ, জন্মসূত্ৰে তুমি মই আছিলোঁ একক আত্মীয়। তোমাৰ হৃদয়খনত উমলি জামলি হাতে হাত ধৰি খোজ দিছিলোঁ জীৱনৰ জোনাকী বাটত। তোমাৰ উমাল পৰশতে সেউজী হৈ উঠিছিল মোৰ মনৰ সেউজ কুমলীয়া পথাৰ। তুমিয়েতো দিছিলা মোক সোণোৱালী শস্যৰ সন্ধান, দেহত পিন্ধাই দিছিলা সাহসৰ শিৰস্ত্ৰাণ, গাবলৈ শিকাইছিলা জীৱনৰ গান, গুৰু হৈ দিছিলা মানৱৰ জ্ঞান। কিন্তু অজানিতে বেদনাসিক্ত বতাহ ছাতিয়ে নিলে তোমাক উৰুৱাই। নিমিষতে গলা তুমি মহাশূন্যত হেৰাই। মই আজি সৰ্বহাৰা। মই আজি সৰ্বহাৰা, নিস্তব্ধ নিথৰুৱা, দুনয়নে বাগৰে অশ্ৰুসিক্ত বন্যা। চৌদিশে দেখিছো মাথো থোৱা, তোমাক বিচাৰিছো পথাৰত, চিৰাল ফটা আৰ্তনাদত, মৰুভূমিত তৃষ্ণাতুৰ হৈ। চিৰন্তন সত্য জানো তুমি নাহা, অথচ তুমি আমাৰ হৃদয় কাষত। হে মোৰ প্ৰিয় শব্দ, স্নেহ পূজ্য চিৰনমস্য দেউতা, তোমাক শত কোটি প্ৰণাম, তোমাক শত কোটি প্ৰণাম।